নমস্কাৰ মোৰ ৰেডি পৰিয়ালৰ সকলোকে খবৰ নিছো আপোনালোকৰ ভাল আজি মই দেখাব ওলাইছো ৰয়েল গ্লোবেল ইউনিভাৰ্সিটিখন মানে আমাৰ অসমত থকাখন দেখাই আছো কাৰণ কি বাহিৰতো বেলেগ বেলেগ ঠাইত মানে আছে যি কি নহওক মই এতিয়া আৰু বেছি কথা নকওঁ ডাইৰেক্ট ইউনিভাৰ্সিটি গৈ কেনে লগ পাই আছো এই কলেজখন আছে আই এছ বিটিত আৰু তোমালোকে যদি আহা জালুকবাৰী ছাইডৰ পৰা তেনেহ'লে আই এছ বিটিত নামি পেলাই অলপমান ইফালে খোজকাঢ়ি আহি ৰাইট ছাইডে চালে কলেজখন দেখা পাবা আৰু এয়া মই এবাৰ ৰাস্তাটো দেখাই দিছোঁ আৰু এয়া যে ৰাস্তাটোৰ পৰা তোমালোকে গেটখন দেখি আছা এইখন কিন্তু ৰয়েলৰ মেইন গেটখন নহয় ৰাস্তাটো পাৰ হৈ আহি অলপ দূৰ মানে 200 মিটাৰমান যদি সোমাই আহা তেতিয়াহে এইখন মেইন গেটখন পাবা তোমালোকে চ' ইয়াতে যদি তোমালোকে আহা তেনেহ'লে ছিকিউৰিটি বহুত বেছিয়ে টাফ হয় বিভিন্ন কুৱেশ্যন সোধে তো মোৰ অলৰেডি পাৰ্মিশ্যন লৈয়ে থোৱা আছে সেইকাৰণে মানে ইমান এটা মই ভাবোঁ যে মোৰ ভিতৰত সোমোৱা প্ৰব্লেম নহ'ব ডাইৰেক্টলি মই ভিতৰত গৈ এতিয়া কোৰ্চখিনিৰ কথা কৈ আছোঁ তোমালোকক এই ইউনিভাৰ্চিটিখন স্থাপন হৈছিলে 2013 চনত আৰু ইয়াতে তোমালোকে ইঞ্জিনিয়াৰিং বিজনেছ কমাৰ্চ আৰ্কিটেকচাৰ ফাইন আৰ্টছ ফেশ্বন ডিজাইনিং বি এ ইত্যাদিকে ধৰি প্ৰায় 130টাৰো অধিক ছাবজেক্টৰ ওপৰত আণ্ডাৰ গ্ৰেজুৱেট বা পষ্ট গ্ৰেজুৱেট আৰু লগতে পি এইচ ডি কৰিব পাৰিবা কিন্তু কি মানে জানানে মই ইমান সোপা কথা কৈ নাথাকোঁ কাৰণ কিয় তোমালোকেও ব'ৰ হ'বা লগতে মোৰ ভিডিঅ'টোও বহুত বেছিয়ে দীঘল হৈ যাব সেইকাৰণে মই আজি মানে আমাৰ অসমৰ ষ্টুডেণ্টবিলাকে সাধাৰণতে কৰি থকা কোৰ্চকেইটাৰ বিষয়ে ক'ম যেনে ধৰি লোৱা তোমালোকৰ ইঞ্জিনিয়াৰিং বা কিছুমান আমাৰ প্ৰফেচনেল বিজনেছ কোৰ্চ আছে ন সেইকেইটা কোৰ্চৰ বিষয়েহে এই ভিডিঅ'টোত ডিটেইলছত আলোচনা কৰিম চ' মই প্ৰথমতে ইঞ্জিনিয়াৰিঙৰ পৰাই আৰম্ভ কৰোঁ যদি তোমালোকে ইয়াতে ইঞ্জিনিয়াৰিং কৰিম বুলি ভাবি আছা তেনেহ'লে ইয়াতে বিটেক আৰু এম টেক দুয়োটাই কৰিব পাৰিবা আৰু লগতে যিসকল ভাইটি ভণ্টিয়ে পলিটেকনিক কৰি আছে বা অলৰেডি পলিটেকনিক কৰি উঠিছে আৰু লেটেৰিয়েল এণ্ট্ৰি ল'ম বুলি যদি ভাবি আছে তেনেহ'লে সেই সুবিধাটোও ইয়াতে আছে বিটেকত ইয়াতে তোমালোকৰ 3টা ব্ৰাঞ্চ আছে সেইকেইটা হৈছে মেকানিকেল ইঞ্জিনিয়াৰিং কম্পিউটাৰ চায়েন্স এণ্ড ইঞ্জিনিয়াৰিং আৰু চিভিল ইঞ্জিনিয়াৰিং এই 3টা ব্ৰাঞ্চৰে যিকোনো এটাত যদি এডমিশ্যন ল'ব বিচাৰা তেনেহ'লে হায়াৰ ছেকেণ্ডাৰীত মিনিমাম 50% পাব লাগিব লগতে তোমালোকৰ মানে বিশেষকৈ দেই ফিজিক্স কেমেষ্ট্ৰি আৰু মেথছত 50 থাকিব লাগিব আৰু লগতে জে ডাবল ই মেইনছ বা চি ডাবল ই পাছ কৰিব লাগিব মানে ভেলিড স্ক'ৰ এটা পাব লাগিব লগতে আৰু এটা সুবিধা আছে কিন্তু সেইটো হৈছে ৰয়েলে মানে নিজা কৰিও এণ্ট্ৰেঞ্চ পাতে সেইটোত যদি পাছ কৰা তেনেহ'লে তোমালোকৰ চি ডাবল ই বা জে ডাবল ইৰ স্ক'ৰটো ইমান এটা মেটাৰ নকৰে আৰু লগতে মই যদি বিটেকৰ লেটেৰেল এণ্ট্ৰিৰ কথা ক'ব যাওঁ তেতিয়াহ'লে ছেম 3টা ব্ৰাঞ্চতে তোমালোকে এডমিশ্যন ল'ব পাৰিবা কিন্তু তাৰ কাৰণে ফাৰ্ষ্ট পলিটেকনিকত অভাৰঅল 50% পোৱা হ'ব লাগিব আৰু ছেকেণ্ডলি ৰয়েলে যিটো এণ্ট্ৰেঞ্চ পাতে ন সেইটোত পাছ কৰা হ'ব লাগিব নতুবা ষ্টেট লেভেলৰ যিটো আমাৰ লেটেৰিয়েল এণ্ট্ৰি এণ্ট্ৰেঞ্চ হয় সেইটোত তোমালোকে পাছ কৰিলেও ইয়াতে এডমিশ্যন পাবা চ' ইঞ্জিনিয়াৰিঙৰ শেষত মই ক'ব ওলাইছোঁ এম টেকৰ কথা আৰু এম টেকৰ কাৰণে ইয়াতে ট'টেল 13টা ব্ৰাঞ্চ আছে আৰু তোমালোকে বি ই বি টেক নতুবা এ এম আইত মিনিমাম 50% পোৱা হ'ব লাগিব লগতে আৰু এটা কথা ৰয়েলে মানে নিজা কৰি এটা পাৰ্চনেল ইণ্টাৰভিউ পাতে সেইটোতো তোমালোকে কিন্তু পাছ কৰিব লাগিব ইয়াতে এম টেক কৰিব বিচাৰিলে এতিয়া আহিলে আমাৰ ব্ৰাঞ্চকেইটাৰ কথা সেইকেইটাও মই তোমালোকক এবাৰ নামকেইটা জনাই দিওঁ সেইকেইটা হৈছে কম্পিউটাৰ চায়েন্স এণ্ড ইঞ্জিনিয়াৰিং মেকানিকেল ইঞ্জিনিয়াৰিং চিভিল ইঞ্জিনিয়াৰিং কনষ্ট্ৰাকশ্যন ইঞ্জিনিয়াৰিং এণ্ড মেনেজমেণ্ট জিঅ'টেকনিকেল ইঞ্জিনিয়াৰিং ষ্ট্ৰাকচাৰেল ইঞ্জিনিয়াৰিং ৱাটাৰ ৰিচৰ্চেছ ডেভেলপমেণ্ট এণ্ড মেনেজমেণ্ট মেকাট্ৰনিক্স আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ডাটা এনালাইটিক্স ইণ্টাৰনেট অফ থিংছ থাৰ্মেল এণ্ড ফ্লুইড ইঞ্জিনিয়াৰিং নেটৱৰ্কিং এণ্ড ৱেব ইঞ্জিনিয়াৰিং ইয়াৰ লগতে বিটেক আৰু এম টেক দুয়োটা হৈ যোৱাকৈ ইণ্টিগ্ৰেটেড কোৰ্চ যদি কৰিব বিচাৰা তেনেহ'লে সেই সুবিধাটো এই ৰয়েলত আছে চ' নেক্সট আমি আহোঁ বিজনেছ ৰিলেটেড কোৰ্চৰ কথালৈকে ইয়াৰে ফাৰ্ষ্টতে মই ক'ব ওলাইছোঁ বি বি এৰ কথা আৰু বি বি এটো সেই একে মানে তোমালোকে 10+2 পাছ কৰা হ'ব লাগিব আৰু পাৰ্চেণ্টেজ পাব লাগিব 50% কিন্তু মানে এটা কথা দেই ইয়াতেও সেই আগৰবিলাকৰ দৰে ৰয়েলে যিটো তোমালোকৰ পাৰ্চনেল ইণ্টাৰভিউ পাতে সেইটোত কিন্তু তোমালোকে পাছ কৰিব লাগিব আকৌ তোমালোকে যদি এম বি এ কৰিম বুলি ভাবি আছা তেনেহ'লে সেইটোও ইয়াতে কৰিব পাৰিবা ইয়াতে এম বি এৰ কাৰণে তোমালোকৰ ডিগ্ৰীত মিনিমাম 50% লাগিব যিকোনো ছাবজেক্টৰ ওপৰত লগতে তোমালোকে যদি ৰয়েলৰ পৰা যিটো আমাৰ এণ্ট্ৰেঞ্চ পাতে ন পাৰ্চনেল ইণ্টাৰভিউ সেইটোত পাছ কৰিব লাগিব নতুবা তোমালোকে কেট মেট বা জি মেট বা চি মেটত 75% পাব লাগিব ইয়াতে ছিট পাবৰ কাৰণে
MBA যেহেতু কৰিবাই ন সেইকাৰণে মই তোমালোকক সাবজেক্ট কেইটাৰ নামো কৈ দিওঁ সেইকেইটা হৈছে তোমালোকৰ HR মেনেজমেণ্ট মাৰ্কেটিং এগ্ৰি বিজনেছ এণ্টাৰপ্ৰিমিয়াৰশ্বিপ ফাইনেন্স ইণ্টাৰনেশ্যনেল বিজনেছ লজিষ্টিক্স এণ্ড ছাপ্লাই চেইন ছিষ্টেম মিডিয়া মেনেজমেণ্ট ৰিয়েল ইষ্টেট ৰিটেইল মেনেজমেণ্ট হস্পিটেলিটি মেনেজমেণ্ট বেংকিং এণ্ড ফাইনেন্স চেলছ মাৰ্কেটিং বেংকিং এণ্ড ইঞ্চুৰেঞ্চ হস্পিটেল এণ্ড এডমিনিষ্ট্ৰেশ্যন ইভেণ্ট মেনেজমেণ্ট কনষ্ট্ৰাকশ্যন প্ৰজেক্ট মেনেজমেণ্ট আৰু হৈছে ফেমিলি বিজনেছ মেনেজমেণ্ট। ইয়াৰ উপৰিও তোমালোকে যদি BBA প্লাছ MBA মানে ইণ্টিগ্ৰেটেড কোৰ্চটো কৰিম বুলি ভাবি আছা তেনেহ'লে তোমালোকে সেইটোও কৰিব পাৰিবা আৰু তাৰ কাৰণে ইলিজিবিলিটি ক্ৰাইটেৰিয়াহে একেই হ'ব লাগিব। তাৰোপৰি তোমালোকে একাউণ্টিং ফাইনেন্স আৰু লগতে এণ্টাৰপ্ৰিনিয়ৰশ্বিপ মেজৰ লৈ বিকম অনাৰ্চ কৰিব পাৰিবা লগতে বেচেলৰ অফ ইণ্টিগ্ৰিডিয়েট ডিজাইন বেচেলৰ অফ ফাইনেন্স BDES আৰু BSc আৰু লগতে BA কৰিবও পাৰিবা। বাকী থাকিল ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ কথা, সেইবিলাকো অলমষ্ট একেই 10+2 50% পাব লাগিব আৰু যিটো সেই পাৰ্চনেল ইণ্টাৰভিউ থাকে সেইটোত পাছ কৰিব লাগিব। চ' মই যদি ছাবজেক্টৰ কথা ক'ব যাওঁ আৰু তোমালোকে যদি BSc কৰা তেনেহ'লে ইয়াতে BSc-ৰ কাৰণে ছাবজেক্ট আছে বটানি জুলজি বায়'টেকনলজি কেমেষ্ট্ৰি জিঅ'গ্ৰাফি জিঅ'লজি ইনফৰমেশ্যন টেকন'লজি মেথমেটিক্স মাইক্ৰ'বায়'লজি ফিজিক্স বায়'কেমেষ্ট্ৰি নিউট্ৰিশ্যন এণ্ড ডায়েট ফুড টেকন'লজি মেথছ এণ্ড কম্পিউটিং মেডিকেল লেব হোটেল মেনেজমেণ্ট ট্ৰেভেল এণ্ড টুৰিজিম আৰু এনিমেশ্যন এণ্ড ভিজুৱেল এফেক্টছ এই কেইটা ছাবজেক্টৰ ওপৰত তোমালোকে যিকোনো মানে এটাৰ ওপৰত অনাৰ্চ লৈ কেনে ইয়াতে BSc কৰিব পাৰিবা। এতিয়া আহিল আমাৰ BA ছাবজেক্টৰ কথালৈ। BA-ত আছে তোমালোকৰ চাইক'লজি এপ্লাইড চাইক'লজি পলিটিকেল চায়েন্স হিষ্ট্ৰী ছ'চিয়লজি ইকনমিক্স ইংলিছ জিঅ'গ্ৰাফি ট্ৰেভেল এণ্ড টুৰিজিম হোটেল মেনেজমেণ্ট জাৰ্নালিজিম এণ্ড মাছ কমিউনিকেশ্যন ডিজিটেল ফিল্ম এণ্ড ভিডিঅ' প্ৰডাকশ্যন আৰু আছে এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচেছ। এইকেইটা ছাবজেক্টৰ ভিতৰত তোমালোকে যিকোনো এটাত মেজৰ লৈ পঢ়িব পাৰিবা। ইয়াৰ উপৰিও তোমালোকে MA MCOM MSc BCA MCA BBA LLB LLB এইবিলাকো ইয়াতে কৰিব পাৰিবা আৰু বাকী থাকিল PhDৰ কথা PhDও কৰিব পাৰিবা। তাৰ কাৰণে ছাবজেক্ট কেইটা আছে মেকানিকেল ইঞ্জিনিয়াৰিং CSE ইলেক্ট্ৰিকেল আৰু কম্পিউটাৰ মেনেজমেণ্ট ফিজিক্স কেমেষ্ট্ৰি মেথছ ইংলিছ ইকনমিক্স ল ফাইন আৰ্টছ বায়'কেমেষ্ট্ৰি বটানি জুলজি এনভাইৰমেণ্টেল চায়েন্স ছ'চিয়লজি পলিটিকেল চায়েন্স চাইক'লজি বায়'টেকনলজি ইনফৰমেশ্যনেল টেকন'লজি মানে IT এইকেইটা ছাবজেক্টৰ ওপৰত তোমালোকে ইয়াতে PhD কৰিব পাৰিবা। একেবাৰে শেষত মই ফিজৰ কথা কওঁ আৰু যিহেতু এইখন প্ৰাইভেট ইউনিভাৰ্চিটি হয় ন তো সেইকাৰণে ফিজটো অলপমান বেছি হৈ যায়। তো মই ক'ম যে ফিজকেইটাৰ কথা তোমালোকক সেইটো কিন্তু অকল ফাৰ্ষ্ট ইয়াৰৰ কথাহে দে চ' প্ৰত্যেকটোৰে ফাৰ্ষ্ট ইয়াৰৰ কথাকেইটা কৈ যাওঁ বেলেগ বেলেগ ইয়াৰত মানে ফিজটো বেলেগ বেলেগ হ'ব। চ' ফাৰ্ষ্ট ইয়াৰৰ BTECত তোমালোকৰ ফিজ হৈছে 142,000 ঠিক একেদৰে MBAৰ ফাৰ্ষ্ট ইয়াৰত খৰচ পৰে তোমালোকৰ 210,000 টকা MTECৰ ফাৰ্ষ্ট ইয়াৰৰ কাৰণে খৰচ পৰে 75,000 BBAৰ কাৰণে ফাৰ্ষ্ট ইয়াৰত খৰচ পৰে 154,000 ঠিক একেদৰে যদি PhDৰ কথা কওঁ PhDৰ কাৰণে ফাৰ্ষ্ট ইয়াৰত খৰচ পৰিব 95,000 BSc-ৰ কাৰণে ফাৰ্ষ্ট ইয়াৰত খৰচ পৰে 70,000 MSc-ৰ কাৰণে 67,000 খৰচ পৰে তোমালোকৰ ফাৰ্ষ্ট ইয়াৰত। বাকী থাকিল হোষ্টেলৰ কথা, ইয়াতে হোষ্টেলৰ কাৰণেও চিন্তা কৰিব নালাগে হোষ্টেলত তোমালোকে ধুনীয়াকৈ ছিট পাই যাবা এভেইলেবল ছিট আছে। চ' আজিৰ ভিডিঅ'টো ইমানখিনি আছিল ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিৰ পৰা। যদি আপোনালোকৰ ভিডিঅ'টো চাই কেনে ভাল লাগে তেনেহ'লে লাইক এটা কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি কিবা ডাউট আছে মোক কমেণ্ট বক্সত সুধিব, মই যিমানখিনি বাৰু উত্তৰ দিবৰ কাৰণে চেষ্টা কৰিম। আৰু যদি আপুনি ভিডিঅ'টো শেষলৈ চাইছে তেনেহ'লে থেংক ইউ।